চাইসমিক জোন হয়। গতিকে গতিকে এই কথাটোত তাৰ যিটো সম্ভাৱনা, যিকোনো আৰ্থকুইকত আমাৰ যিটো আমাৰ শিলৰ যিটো যিটো তাৰ যিটো বিয়াৰিং কেপাচিটি, এই কেপাচিটি যথেষ্ট ছফ্ট। গতিকে যিকোনো কম হেৰিতে ভাইব্ৰেশ্যনতে আপোনাৰ সেই শিলবিলাক ভাঙি যাব পাৰে, আৰু তেতিয়া তাৰ যিটো হাইট, এই যিটো হাইটত আজি নামনি সোৱণশিৰি আজি বান্ধ প্ৰকল্প কৰা হৈছে, সেইটো যদি ভাঙিবলৈ হয় তেনেহ'লেতো অসমটো বাদেই দিয়ক, বাকী গোটেই অসমটো আজি কেনেকুৱা ভয়াৱহ পৰিস্থিতি হ'ব, কিমান লাখ লাখ মানুহ নিৰাপত্তা নাই। গতিকে ডাউন ষ্ট্ৰীম যিটো এফেক্ট হ'ব, সেই এফেক্টত তেওঁলোকে কোনো ধৰণৰ প্ৰিকচন লোৱা নাই, আৰু যাৰ কাৰণে এইটোলৈ বহুতখিনি এটা বিতৰ্ক হৈছে আৰু ইয়াত যুক্তিযুক্ততাও আছে। গতিকে এতিয়ালৈকেও তেওঁলোকে ডাউন ষ্ট্ৰীম এফেক্টটোত কি হ'ব, হাইটটো এইটো ডিক্ৰিজ কৰিবলৈ দিয়া হৈছিল, সেই হাইটটো তেওঁলোকে ডিক্ৰিজ কৰা নাই এতিয়ালৈ, বা তেওঁলোকে যিটো বান্ধ দিছে যি ধৰণে আকৌ ষ্ট্ৰেংথেনিং কৰিব লাগিব, পাহাৰবিলাক ষ্ট্ৰেংথেনিং কৰিব লাগিব, যিহেতু তাৰ শিলৰ যিটো বিয়াৰিং কেপাচিটি যথেষ্ট ছফ্ট, গতিকে তাকো ষ্ট্ৰেংথেনিং কৰিব লাগিব। এই ধৰণৰ বিজ্ঞানসন্মত হেৰিবিলাক এতিয়ালৈকে কিন্তু হোৱা নাই। গতিকে ইয়াৰ কাৰণে কিন্তু অসম অসমে বিশেষকৈ ডাউন ষ্ট্ৰীমতটো আমি সমতল ভূমি অসমে আছোঁ, গতিকে অসমৰ কেনেকুৱা আজি উত্তৰাখণ্ডতকৈ বহুত বেছি ভয়ংকৰ ইয়াৰ পৰিণতি হ'ব পাৰে, সাগৰ হৈ যাব সাগৰ। হয়, এটা যথেষ্ট গুৰুত্বপূৰ্ণ কথা। কিন্তু এইখিনি মুহূৰ্তত আমি দৰ্শকসকলক জনাম যে আমি তিনিগৰাকী দৰ্শকৰ ফোনযোগে তেওঁলোকৰ মতামত ল'ম এই অনুষ্ঠানত। আপোনাৰ জনপ্ৰতিনিধি মন্ত্ৰী ছিদ্দিক আহমেদ ডাঙৰীয়া উপস্থিত আছে, আপোনালোকে প্ৰশ্ন কৰিব পাৰিব। মাত্ৰ তিনিগৰাকী দৰ্শকৰ ফোনযোগে আমি মতামত জানিবলৈ চেষ্টা কৰিম। মই এইখিনি মুহূৰ্তত আমালৈ এটা ফোন আহিছে। হয় ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছোঁ এই অনুষ্ঠানত। আপুনি ক'ৰ পৰা কৈছে আৰু আপোনাৰ মন্তব্যটো চমুকৈ জনাব। হেল্ল', মই নুনমাটিৰ পৰা সঞ্জীৱ বৰাই কৈছোঁ। আজি পেনেলত থকা চাৰিওগৰাকী অতিথিকে মই ক'ব বিচাৰিছোঁ যে দিল্লীৰ নিচিনা এটা ষ্টেটত পিক আৱাৰ্ছত 6000 মেগাৱাট লাগে, যাৰ নিজৰ প্ৰডাকশ্যন জিৰ', আৰু আমাৰ পিক আৱাৰ্ছত লাগে 1200 মেগাৱাট, য'ত আমাৰ প্ৰডাকশ্যন 400 বা 500 মেগাৱাট আছে আৰু আমাৰ কেপাচিটি আছে 200-300 মেগাৱাট বঢ়োৱাৰ। কিন্তু তথাপিতো আমাৰ টুলুঙা মন্তব্য দি পেলাই কেলেই ৰাইজক বিভ্ৰান্ত কৰে যে কেতিয়াবা বৰষুণ নাই, কেতিয়াবা আমাৰ নিজা প্ৰডাকশ্যন, আমাৰ নিজা প্ৰডাকশ্যন চাহপাত আছে, যদি চাহপাত প্ৰডাকশ্যন নকৰা ষ্টেটে কি চাহপাত নোখোৱাকৈ আছে নেকি? আমাৰ নিজৰ তেলৰ প্ৰডাকশ্যন আছে, তেল প্ৰডাকশ্যন নকৰা ষ্টেটে কি তেল নোজোলাকৈ গাড়ী চলি আছে নেকি? তো এইবিলাক টুলুঙা মন্তব্য ৰাইজক দি পেলাই কেলে বিভ্ৰান্ত কৰে? পেনেলত এই ছাবজেক্ট অলপ ডিছকাছ কৰকচোন। ধন্যবাদ জনাইছোঁ সঞ্জীৱ বৰা ডাঙৰী আপোনাক। যথেষ্ট গুৰুত্বপূৰ্ণ কথা তেখেতে কৈছে, যে তেখেতৰ মতামতটো তেওঁ ব্যক্ত কৰিছে। মই মন্ত্ৰী ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ যে গোটেই বিষয় ব্যৱস্থাটো সম্পৰ্কত আজি কথাটো গতি কৰিছে বিদ্যুৎ বিভাগলৈ, বিদ্যুতৰ নাটনিয়ে ৰাইজক জলাকলা খুৱাইছে, আপুনিও নিশ্চয় কেতিয়াবা তেনেকুৱা ধৰণৰ অৱস্থাৰ সন্মুখীন নোহোৱাকৈ নাই। গোটেই বিষয়টো সন্দৰ্ভত চৰকাৰৰ ব্যৰ্থতা বা শক্তি বিভাগৰ ব্যৰ্থতাৰ কথাটো আহি যায়। এটা কথা মই ক'ব বিচাৰোঁ, এই যে নদী বান্ধৰ প্ৰসংগটো প্ৰসংগত যি কথাখিনি কৈছে, আজি যদি বিদ্যুৎ যদি নাথাকে তেতিয়াহ'লে চবে ক'ব যে চৰকাৰৰ ব্যৰ্থতা, বিদ্যুৎ মন্ত্ৰীৰ ব্যৰ্থতা। কিন্তু বিদ্যুৎটো আহিব কেনেকুৱা? আজি যে অৰুণাচলৰ যিটো নদী বান্ধ, মই নিজে গৈ নদী বান্ধটো দেখি আহিছোঁ, তাতে হয়তো ডাউন ষ্ট্ৰীমত ক্ষতি যে নহ'ব তেনেকুৱা কথা নহয়, তাত ক্ষতি হ'ব পাৰে, ক্ষতি হ'ব। আমাৰ অনাৰেবল চিফ মিনিষ্টাৰে 3টা ছেশ্যনত তেওঁ কৈ আহিছে যে আমি এইটো চাব লাগিব যে আমি বেনিফিটটো কোনফালে বেছি হয়। আমি বেনিফিটটো, আমি আজি যদি নদী বান্ধ যদি নহয়, তাৰ পৰা যদি হাইড্ৰ ইলেক্ট্ৰিচিটি হ'ল, চবতকৈ মানে কম খৰচত এইটো ইলেক্ট্ৰিচিটিটো তাৰ পৰা প্ৰডাকশ্যন হয়, গতিকে আমি বেনিফিটটো চাব লাগিব। আৰু ইয়াৰ যিখিনি ক্ষতি হ'ব, আমাৰ চিফ মিনিষ্টাৰে কৈছে তাৰ ব্যৱস্থা আমি কৰিম। তেওঁ মানে হাই পাৱাৰ টিম অনাৰ ব্যৱস্থা কৰিছে, তেওঁ ফৰেইনৰ পৰা মানুহ আনি এইটো যে তাৰ যে কি ব্যৱস্থা, যদি মানুহবিলাকৰ যিটো ক্ষতি হয় তাৰ মানে কি ব্যৱস্থা ল'ব পাৰে, তাৰ কাৰণে তেওঁ মুখ্যমন্ত্ৰীয়ে চেষ্টা কৰি আছে। গতিকে আমাৰ যেতিয়া আমাৰ অসমত এতিয়াও বহুতখিনি বিদ্যুৎ গাঁঠুঠি আছে, আপোনাৰ যে যিটো ইলেক্ট্ৰিচিটিৰ কথা কৈছে, ধৰক আগতে আমি ফাৰ্ষ্ট টাইম যেতিয়া মই বিধায়ক হৈছোঁ তেতিয়া আমি দেখিছোঁ এটা হয়তো 25 KV এটা ট্ৰেন্সফৰ্মাৰে হয়তো 30, 35 বা 40টা কানেকশ্যন হৈছে, কিন্তু এতিয়া চবৰ ইলেক্ট্ৰিচিটি লাগে। এই ট্ৰেন্সফৰ্মাৰত এতিয়া আপুনি 100 কানেকশ্যন হৈছে, গতিকে এটা ট্ৰেন্সফৰ্মাৰ বিকল হ'ব।
তার এগেইনস্ট তার এই ট্রান্সফরমারটা আপনি আরো হাই পাওয়ার ট্রান্সফরমারটা লাগাব লাগিব, আপনি হয়তো 100 কেভির এটা প্রয়োজন পড়িব। গতিকে আগর যেখানে বিদ্যুৎ লাগে তাতকৈ আমার অন্তত 4-5 গুণ বৃদ্ধি হয়েছে, বৃদ্ধি পাইছে। গতিকে তার কারণে আমার ইলেকট্রিসিটির প্রয়োজন আছে। গতিকে এই বান্ধখিনি যদি নহয় তেতিয়াহলে প্রোডাকশনটো কোরপরা পাম। যেটো উত্তরাখণ্ডৰ যে কথাটো কৈছে, উত্তরাখণ্ডৰ তেওঁলোকে আজি আমাৰ বিদ্যুৎ মন্ত্ৰী যেটো তেওঁ একদম রেকর্ড দিয়ে তেওঁ কৈছে যে এইটো নদী বান্ধ 30টা আছে উত্তরাখণ্ডত, কিন্তু 30টার এটাও নদী বান্ধ ভাঙা নাই, নদী বান্ধৰ পৰা কোনো ক্ষতি হোৱা নাই। প্ৰতি 6-7 কিলোমিটাৰ নিলগে নিলগে অলকানন্দা আৰু কেবাটাও নদী বান্ধ আছে, এটাও নদী বান্ধ ভাঙা নাই, উইথ রেকর্ড তেওঁ কথাখিনি কৈছে। গতিকে তেওঁ কৈছে যে সাফিসিয়েন্ট বৰষুণ হোৱাৰ কাৰণে 1970ত তেনেকৈ একবাৰ ঘটিছিল আৰু এতিয়া এইবাৰ হৈছে। গতিকে এইটোতো নেচাৰেল কেলামিটি, যিটোতো হৈয়ে থাকে। আজি এটা ঠাইত হয়তো এনেকুৱা হৈছে, বেলেগ ঠাইত বেলেগ ধৰণৰ হৈছে, এইটো হয়। এইটোৰ কাৰণে নদী বান্ধৰ কাৰণে যে এইটো হৈছে তেনেকুৱা কোনো কথা নহয়। গতিকে আমি চাব লাগিব যে কোনটো আমাৰ আমি বেছি বেনিফিট। আজি যদি আমি নদী বান্ধ নাথাকে তেতিয়াহ'লে আমি ইলেক্ট্ৰিচিটি নাপাওঁ। আমাৰ ইলেক্ট্ৰিচিটি নাথাকিলে আমি আমাৰ বহুত ক্ষেত্ৰত আমাৰ অসুবিধা হ'ব, আমাৰ কল কাৰখানা। উত্তরাখণ্ডৰ যিটো কথা কোৱা হৈছে, উত্তরাখণ্ডৰ কথাটো উত্তরাখণ্ডত প্ৰতিবেদন দিয়া হৈছে নদী বান্ধৰ কাৰণে হোৱা নাই বুলি, কিন্তু তাত নদী বান্ধবিলাকত যিবিলাক ৰিজাৰ্ভৰ পানী থাকে বৰষুণৰ পৰিমাণ বাঢ়িছে, একেলগে ৰিজাৰ্ভৰ পানী দিয়া হৈছে। গতিকে বিষয়টো তেনেকুৱা ধৰণৰ আলোচনাও কিন্তু ৰাষ্ট্ৰীয় পৰ্যায়ত হৈছে। গতিকে সেই বিষয়টোৰেও আপুনি কি মন্তব্য আগবঢ়াব খুজিছে? নদী বান্ধ যিটো প্ৰসংগ, একচুৱেলি আমাৰ অসমত সৰ্বাত্মক চৰ্চিত এটা ছাবজেক্ট হয়, বহুত বহুত আলোচনা হৈছে, বহুত আন্দোলন হৈছে এই বিষয়ত। আমি ষ্টুডিঅ'ত আপোনালোকৰ ষ্টুডিঅ'ত আলোচনা কৰিছিলোঁ বিগত দিনত। তো গতিকে এইটো ছাবজেক্টত মই ভাবোঁ আৰু বেছি আলোচনা নাই, খালি চৰকাৰৰ সদিচ্ছাৰ অভাৱ, খালি যুক্তি। মানে আমাৰ অখিল গগৈ বা বিভিন্ন দল সংগঠনে যিবিলাক যুক্তি দিছে এইবিলাক কেৱল মুখেৰে মানে এনচাৰ দিয়া হৈছে, কিন্তু প্ৰেক্টিকেলি কোনো এইবিলাক ছল্ভ কৰাৰ কাৰণে ষ্টেপ লোৱা হোৱা নাই। যদি তৰুণ গগৈ চৰকাৰ গঠন কৰিছে, মানুহৰ তৰুণ গগৈ চৰকাৰৰ ৰাস্তা আছে, গতিকে তৰুণ গগৈ কেতিয়াও আপোনালোকে তৰুণ গগৈ চাব, আপোনালোকে আজি 3 টাৰ্মত ভালকে জানে তৰুণ গগৈ এনেকুৱা কোনো কাম আজিলৈকে কৰা নাই যে যিটো মানে জনস্বার্থৰ উল্টা হব তেনেকুৱা কোনো কাম করা নাই। আর ইটো তেওঁ বারে বারে কৈছে যে নদী বান্ধৰ কথাই কোক আর বাকি যিবোৰ কথাই কৈছে। গতিকে আপুনি মন্ত্রী হওয়ার আগত এজন অসমৰ সাধারণ নাগরিক, সাধারণ নাগরিক মই হিটো চাব লাগিব। আজি ধরক আপনি বিরোধী দলত আছে, আপনি যে বিরোধী আছে বলি যে সরকারের বিরোধিতা সদায় করব তেনেকুৱা কথা না। আমি সরকার বিরোধিতা করা না, গঠনমূলক কামত আপনাদের প্রশংসা করব লাগে, যেটো জনস্বার্থের উল্টা হোক তার আপনি বিরোধিতা করব লাগে, এটু হয়। আজি বিধানসভাৰ অসমে কিমান পাব? আজি মুখ্যমন্ত্রী বিধানসভাত যিখিনি ভাষণ দিছে, আজি মুখ্যমন্ত্রী শাসক দলের দুটা বিভাগ হয়ে গেল, নদীবান্ধৰ যিটো এরিয়া শক্তিমন্ত্রী কভার করে এরিয়াতে মুখ্যমন্ত্রী এসেম্বলিত হয়, সেইকাৰণে 25% অসমে পায়। কারণ এই যে যেটো নামনি অসমৰ যেটো নদীবান্ধ অরুণাচলৰ লগত যেটো আছে, তার মাটি 75% হল অরুণাচলের এরিয়াটা, অরুণাচলের আমি জাস্ট আমার এটা পার্ট পড়েছে অসমের যত নদী বান্ধ দিছে, কিন্তু পানি তো আমার ফলে আইব ডাউন স্ট্রিম টু আমার ডাউন স্ট্রিম। সরকারের পক্ষে হবো, সরকারের পক্ষে সদিচ্ছা আছে নে নাই, সরকারে কি করা উচিত আপনাদের মত জানিম, কিন্তু এইখানে মুহূর্ত মানে লোক লাগবে সরু একটা বাণিজ্যিক বিরতি, বিরতির পিছত অব্যাহত থাকবে আমার এই সাম্প্রতিক অনুষ্ঠান।